ঘুরে এক সুদিলু পন প্রথমে মই অসমীয়া জনকানি হপন পাঠক লৈ নমস্কার জনাইছো। এই ওয়েবসাইটত এইটো মোর প্রথম আর ভাষা কাহিনী। মই সকল পাঠক লৈ অনুরোধ জনাইছো সকল যেন আঁতৰি লয়। পুরুষসকলে কণীটো মুঠি মারি লক আর মহিলাসকলে গীতাখন মোহারি লক। এইটো কাহিনী মোর আর মোর খুড়ির। মই জনতা বহুত ভাল পাওঁ। মই বহু প্রেমিকাক সুধিছো সো কাহিনী এদিন ঘরত অকেলো আছিল। সেইদিন আমার ঘরের সকল মানুষ রাতেপুৱা করবলৈ ফুৰিবলৈ গৈছিল। খুড়ার লৰা ছোৱালী দুটাও গৈছিল। খুড়া ঘৰৰ ঘৰত খুড়া আৰু খুড়ী আছিল। দিনৰ প্ৰায় 10 মান বজাত মই দোকানত পৰা আহিছিলোঁ। আহি চোতালত পাই খুড়াহঁতক ঘৰ থপ থপ কে শব্দ শুনিছিল। খুড়াহঁতৰ ঘৰতো অলপ বগা দুৱাৰখন বন্ধ দেখি মই ভগ এদ্ৰক জুমি চালোঁ। মই দেখি আচৰিত হৈ গ'লোঁ। খুড়ী আৰু খুড়াৰ দুজনৰ লগত মানুহ লেংটা হৈ আছে। খুড়ীৰ বুজখনৰ কাষতেৰ নোম আছিল। দেখিলে যিকোনো মানুহ চুদিব মন যাব। খুড়ীয়ে কটিখন দাঙি আছে। তেনেতে গোটেই কেইটাই একেলগে সিহঁতৰ বাৰী কেইডাল খুড়ীৰ বুজত ভৰাই দিলে। খুড়ীৰ মুখৰ পৰা আহ বুলি ডাঙৰকৈ শব্দ ওলাই গ'ল। খুড়াই খুড়ীৰ পেণ্টিটো খুড়ীৰ মুখত সোমাই ল'বলৈ ক'লে। খুড়ী এইটো মুত লাগি আছে। লগৰ ৰেণ্ডি দুটাৰ কণী একেলগে বুজত সোমাই আচ আৰু কথা কৈছিল। খুড়ীৰ ৰেণ্ডা বন্ধুৰ ঘৈণীয়েক ৰেণ্ডি বনাই লগৰ বন্ধুৰ লগত চুদি চুদি কেলা আৰু চুত ফালি দে মোৰ ভোজখনে। এনেকৈ 15 মিনিটমান চুদাৰ পাছত গোটেইকেইটা আঁতৰি দিলে। প্ৰথম খুড়াৰ লগত জনে গল খুড়ীৰ খুৱাই লৈ ভোজখন চু ল'লে। 5 মিনিটমান পাছত তাৰ কণীটো খুড়ী চুঁহিব দিলে। কণীটো ডাঙৰ আছিল। খুড়ীৰ মুখত আদাহে সোমাইছিল। সি খুড়ীৰ চুৰিত ধৰি হেঁচি হেঁচি চুপাব লাগিলে। খুড়ীৰ ডিঙিলৈকে সোমাই গৈছিল। তাৰ পাছত সি লিপ কিচ কৰিলে। এইটো যিটো জিভাত চুপিলে। মই লাইভ লিপ কিচ প্ৰথম দেখিছিলোঁ। মোৰ ছেক্স উঠি গ'ল। মই সিহঁতক চাই চাই হাত মাৰিব ধৰিলোঁ। সি খুড়ীক চুদিব ল'লে কিন্তু তাৰ কণীটো দীঘল হোৱাৰ কাৰণে আধাহে সোমাল। এইবাৰ লগৰজনে শুই দিলে। খুড়ী উঠি গৈ তাৰ কণীটো বস্তুৰ ফুটাটোত লগাই দিলে। গোটেই কণীটো সোমাই গ'ল। খুড়ীয়ে জিকাৰ মাৰি দিলে। সেইটো ইমান দীঘল কণী প্ৰথম সোমাইছে তেওঁৰ বুজত। খুড়ী এইবাৰ বহে আকৌ জিকাই আৰু খাই যায়। এনেকৈ বুজ ফালি ফালি চুদন খোৱাৰ পাছত খুড়ীৰ বুজটো মালপানী উঠ পেলি দিলে। সি খুড়ীক চুদিবলৈ এবাৰ আনজনক আগবঢ়ালে। খুড়ীয়ে ঘূৰি দিওঁতে মোক দেখা পালে। মই ভয়তে গুচি আহিলোঁ। আহি টিভি চাই থাকিলোঁ। 1:30 ঘণ্টা মানৰ পাছত খুড়া আৰু লগৰকেইটা ওলাই গুচি গ'ল। মই পকাত হৈ টিভি চাই আছিলোঁ। অলপ সময় পাছত খুড়ীয়ে ফেৰেকাকৈ আহি মোৰ ভৰিৰ ওচৰত বহি টিভি চাই আছিল। মই লাহে লাহে খুড়ীৰ মেখেলাখন তলতে ভৰিটো ভৰাই গৈ আছোঁ। খুড়ী একো কোৱা নাই। মোৰ ভৰিটো গৈ বস্তু লাগিলে। খুড়ী একো নোকোৱা দেখি মই বুঢ়া আঙুলিটো ফুটাটোত ওলোৱা সোমোৱা কৰিব ধৰিলোঁ। মই ৰখিব নোৱাৰি খুড়ীক খুৱাই লৈ মেখেলাখন দাঙি আৰু চুপিব ধৰিলোঁ। মই খুড়ী আজি মোৰ ৰেণ্ডি বনি যা খুড়ী ৰেণ্ডেক আকৌ কি ৰেণ্ডি বনাব মই মানে খুড়ী মানে চানে বাদ দে চুত গেলা খুড়ীয়ে গীতা ফটাই দে। মই তোক খুড়াই নচু দে নেকি তই যে বেলেগৰ গোন্ধোৱা কিনি কণী খাই ফৰকি ৰয়। আজি তিনিটা মিলি মোৰ বুজখন ফালি পঠিয়াইছে কেলা কি চুপি আছা চুদ নাই কেলা আমাৰ মুখৰ পৰা বেয়া মাত ওলাবলৈ ধৰিলে। মই ৰেণ্ডি কাপোৰ খোল খুড়ীক কাপোৰবিলাক খুলি সম্পূৰ্ণ লেংটা হৈ ল'লে। মই তোক বহুত দিনৰ আগৰ পৰাই চুদিম বুলি ভাবিছিলোঁ। খুড়ী জানো তই যে মই গা ধোৱা চাই হাত মাৰা সেইকাৰণে তই চাই থকা ফালে বস্কন কৰি তোক দেখুৱাও দেখুৱাই গা ধোৱা মই আগতে কৰি পাইছা নাই। মই গাৰ্লফ্ৰেণ্ড সুধিছোঁ খুড়ী তাই প্ৰথম নেকি। মই গীতাখন ফালি দিলোঁ একেদিনাই বাকী আগলৈ। ভিডিঅ'খন সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ। আৰু এনেকুৱা ভিডিঅ' পাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক। থেংকছ ফৰ ৱাচিং।